নমস্কাৰ, আমাৰ কে আই টি আই ইলেক্ট্ৰিকেল আসাম চেনেলটোলৈ স্বাগতম। ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ এটা এটা লাইক কমেণ্টে আমাক এনেদৰে ভিডিঅ' বনাই যাবলৈ উৎসাহ জগাব। আজি আমি চাম তিনি টাইম ইনচুলেটৰত বেৰ কণ্ডাক্টৰডাল কেনেকৈ লগোৱা। ফাৰ্ষ্টলি ৰাজীৱ, বেৰ কণ্ডাক্টৰডাল লগাই তাৰপিছত আমি এনেকৈ লুপ কৰা পাছত আমি ইয়াক কেনেকৈ জইন কৰিব লাগিব।